অঁ দাদা, আপুনি ৰছী যে লৈ আছে, কিহৰ কাৰণে লৈ আছে কওকচোন বাৰু? গৰু নাই নহয়, হয় হয়, গোটাই ট্ৰেক্টৰেৰে হাল বায়, হয়, গৰু থোৱাবলৈ আজি এতিয়া মোৰ বৰ মন গৈছিল। আচ্ছা আচ্ছা, সেইকাৰণে ৰছীডালকে আজি চাই মই বৰ আগৰ কথাটো মনত পেলাইছোঁ। ৰছীডালে মোৰ সাক্ষী হৈছে। এতিয়া গৰু বিহু পাতিম নে ট্ৰেক্টৰ বিহু পাতিম? আমাৰ বিহুটো পাতিবই লাগিব, অসমীয়াৰ সন্মান, আমাৰ মান সন্মান। হিমন্ত বিশ্ব শৰ্মাই কিমান ডাঙৰ কাম কৰিলে, এইটো মই বৰ ভাল লাগিছে। মই টিভিতে চাইছোঁ, বেলেগৰ মোবাইলত খুজি খুজি চাইছোঁ, ভাল লাগিলে মোৰ একদম। ছাৰলৈ নমস্কাৰ। এতিয়া এটা ভাড়া বিচাৰিছিলোঁ, 100 টকা দিছোঁ, 200 টকা দিছোঁ, নাই নোৱাৰিলোঁ আৰু, 500 টকা লাগে। গৰু এটা ভাড়াত হ'লেও আনিব বিচাৰিছিলোঁ, তথাপিও বিহুটো পাতোঁ আৰু, উপায়টো নাই আৰু, কি কৰিম? ৰছীডালকে পূজা কৰিম আজি, গোহালি ঘৰ ৰছীডাল থৈ আগৰ এই পুৰণা বাপেতীয়া সংকটি সম্পত্তি, গতিকে আৰু তেনেকৈ পালন কৰিম আৰু গৰু বিহু। লাও বেঙেনা কাটি থৈছোঁ, এই পদূলিতে ওলাই থ'ম আৰু, কাৰোবাৰ গৰু ছাগলীয়ে খাই যাব, তেতিয়াই মোৰ মনটো শান্তি হ'ব। জয় আই অসম।